কিয় কামিছা সেই গাই কি খবৰ আপোনালোকৰ সকলো ভালে আছে নে থাণ্ডেল দেখি নিশ্চয় সকলোৰে অকণমান হলেও কৰবাত দুখ লাগিছে মোৰ কাৰণে প্ৰথমতে মোৰো বেয়া লাগিছিল যেতিয়া মই টেষ্ট কৰিব গৈছিলোঁ আৰু মোক যেতিয়া কৈছিল পজিটিভ বুলি একদম বুকুখন মানে থাককৈ মাৰিছিল কিন্তু কি কৰিম পজিটিভ যেতিয়া হস্পিতেলত যাবই লাগিব ঘৰতো থাকিব নোৱাৰোঁ কাৰণ মা দেউতাৰ কাৰণে মোৰ কাৰণে ভয় নাই বা মোৰ দাদাহঁতৰ কাৰণে ভয় নাথাকিলেও মা দেউতাৰ কাৰণে ক'ৰবাত নহ'লেও ক'ৰবাত অকণমান ভয় আছে তো সেইকাৰণে মই ঘৰত নাথাকোঁ হস্পিটেলত যিহেতু যাবলৈ কৈছে তো হস্পিটেলতে যোৱাটো ভাল বুলি ভাবিলোঁ মই কি ক'ম ঘৰত মা দেউতাৰ বিৰাট দুখ লাগিছে অবভিয়াছলি লাগিবই ন এইটো স্বাভাৱিক কথা যেতিয়া সন্তান এটা মানে নিজৰ পৰা কেইদিনমানৰ কাৰণে আঁতৰত থাকিব হস্পিটেলত তো কেনেকুৱা লাগিব তো সকলোতকৈ বেছি মাৰে বেয়া লাগিব মই মাহঁতক কৈছোঁ একো ডাঙৰ কথা নহয় এইটো ক'ভিডটো আমাৰ এতিয়া যেনেকুৱা গতিত চলি আছে ক'ভিডটো এইটো আমাৰ লাইফৰ এটা পাৰ্ট টাইপ হৈ গৈছে যেনেকৈ যোৱাবাৰো আহিছিল ক'ভিড এইবাৰ যোনটো দ্বিতীয় পৰ্যায় ক'ভিডৰ সেইটো আকৌ যোৱাবাৰতকৈ বেছি পাৱাৰফুল এইবাৰ মানে ক'ভিডৰ আক্ৰান্তৰ সংখ্যা খুব বেছি আৰু মৃত্যুৰ সংখ্যাও বেছি ত' সেইবোৰ ভাবি নিজকে সান্তনা দিছোঁ যিহেতু ক'ভিডটো চলি আছে নোহোৱাটোহে আচৰিত কথা এইটো এইটো নৰ্মেল বুলি ধৰি লৈছোঁ মই এতিয়া এইটো এটা আমাৰ লাইফৰ পাৰ্ট ক'ভিডটো হ'বই এইট্টি নাইণ্টি পাৰ্চেণ্ট মানুহৰটো হ'বই হাণ্ড্ৰেডৰ ভিতৰত ত' সেই এইট্টি নাইণ্টিৰ ভিতৰত ময়ো আছোঁ তেনেকেই নিজক সান্তনা দিছোঁ নহ'লে কি ক'ম কওক আৰু মই ছোৱালীজনী খুব মেণ্টেলি ষ্ট্ৰং ত' সেইকাৰণে আজি মই আপোনালোকৰ ওচৰত হাঁহি হায়ি ভিডিঅ' বনাই কিনে হস্পিতেল যাব লাগিছোঁ মই আজি টেষ্ট কৰিলোঁ টেষ্ট কৰি কিনে পজিটিভ ওলাল তাৰমানে মোৰ জ্বৰ হৈ আছিল আপোনালোকে দেখিছে মই ভেকচিন লৈছিলোঁ দুদিনমান আগতে মোৰ গাটো খুব বেয়া আছিল ত' মই ভাবিলোঁ নাই এনেকৈ নহয় যদি ক'ভিড হয় হ'ব আৰু বাট মই টেষ্ট কৰিম টেষ্ট কৰিলোঁ ৰিজাল্টটো ইয়েচ ওলাল মানে পজিটিভ ওলাল ত' কি কৰিম ভালেই হ'ল টেষ্ট কৰি কিনে নহ'লে ভয় লাগে ন মা দেউতা গোটেইবোৰ থাকে ঘৰতে আমিতো গোটেইবোৰ একেলগে থাকোঁ তো সেয়াই আৰু এতিয়া যাব লাগিব হস্পিটেললৈ মোক ঘৰলৈ অকণমান আহিবৰ কাৰণে সময় দিছে কাপোৰ কাৰণে কিবা কিবি বান্ধিবৰ কাৰণে ত' সেই তলত মানুহ আহিবই আৰু পাঁচ দহ মিনিট পিছত আহি পাব মোক ফোন কৰিব মই যামগৈ বেগ এটাত কেইটামান কাপোৰ ভৰাইছোঁ আৰু অতি সোনকালে মই ঘূৰি আহিম চাবচোন মোৰ সোনকালে বেমাৰ কমি যাব তিনি চাৰিদিনৰ ভিতৰত যিহেতু মোৰ বেমাৰ কমে মানে মই পূৰা ষ্ট্ৰং হৈ থাকিম তিনি চাৰিদিনৰ ভিতৰত যিহেতু বেমাৰ কমে আৰু পুনৰ সুস্থ হওঁ আৰু আপোনালোকৰ মাজলৈ ভিডিঅ' দি থাকিব পাৰোঁ এনেকৈ আৰু মই হস্পিটেল গ'লেও মোৰ কি হয় কি নহয় আপোনালোকৰ লগত অকণমান হ'লেও শ্বেয়াৰ কৰিম মই ভিডিঅ'ৰ জৰিয়তে কেনেকুৱা কি পৰিস্থিতি আৰু লগত লৈছোঁ মই আপোনালোকক দেখাই দিওঁ কি লৈছোঁ লগত বুক এখন লৈছোঁ তাত পঢ়িবৰ কাৰণে কিতাপ পঢ়িয়ে সময়খিনি কটাম আৰু লগতে ফোনটোতো থাকিবই সকলোৱে যিহেতু ফোন কৰিব ফোনবোৰ ৰেচপণ্ডো দিব লাগিব এয়া বেগ লৈছোঁ কেইটামান কাপোৰ আছে বেছি লোৱা নাই চাৰি পাঁচযোৰমান কাপোৰ লৈছোঁ আৰু মাস্ক মাৰি যাম নতুন মাস্ক বেগত লৈছোঁ বাৰু দুখন বুকছখন বুকছখন সোমাব পাহৰি গৈছিলোঁ বুকছখন সোমাই লওঁ বাৰু বেলেগতো কাম নাথাকিব ন দিনটো মই কি কৰি থাকিম তো বুকছ এখন সোমাই লৈছোঁ

চাওকচোন সেইকাৰণে ফূৰ্তিতে মই ইমান ধুনীয়াকৈ আইনাল লগাইছোঁ লিপষ্টিক লগাইছোঁ মানে ভাল সুখী মনেৰে যাম যাম আৰু ঘূৰি আহি মোৰ একো নহয়তো মাহঁতে এনেই কান্দে কিবা কিবি কেইটামান দিছে খাবলৈ বিস্কুট ভুজিয়া পানী বটল এটা পানী বটল নিদিলেও হয় তথাপিও দিছে আৰু যাওক যদি ভাল হয় ঘূৰি আহোঁ নিশ্চয় আৰু লগ পাম মাজে মাজে বাৰু তাত গৈ কিনে মই কি কি কৰিছোঁ আপডেটবোৰ দি থাকিব আপোনালোকক ভিডিঅ' দিব নোৱাৰিলেও ফটো আপলোড কৰিম ইনষ্টাগ্ৰামতে আপলোড কৰিম চাই থাকিব আপোনালোকে যে এয়া পিছফালে বেগ লৈ ল'লোঁ এয়া এইখিনি এনেকৈ হাততে লৈছোঁ আৰু দুটা তিনিটা বেগ কৰি থকা নাই মোৰ টে ডিটো নিবলৈ মন আছিল বাট কিহত লওঁ আৰু এক্সট্ৰা এটা বেগ হ'ব তো সেইকাৰণে নালাগে মোৰ ৰুমটো এইকেইদিন বন্ধ হৈ থাকিবৰ কাৰণে মাক কৈ থৈ যাম মাহঁত চাফা কৰিব নালাগে এতিয়া পিছত কিমান পিছত চাফা কৰিলে হ'ল তো সেয়াই ঘৰৰ পৰা ওলাই আহিছোঁ আৰু শেষবাৰৰ কাৰণে চাই লওক শেষবাৰ নহয় মই ভিডিঅ' দি থাকিম এয়া মা বাহিৰত ৰখি আছে দেউতাহঁতক ওলাব দিয়া নাই মই ক'লোঁ নাই ভিতৰতে থকা ওলাব নালাগে মোৰ বেয়া লাগিব নহ'লে আকৌ তো দেখোন আকৌ দেখা পোৱা নাই সিহঁতৰ সি কি মাৰা আছে ভয়ে কৰিছে চাগে মোলৈ তো এয়াই বাই বাই চাওকচোন মায়ে কান্দিছে এইটো কান্দাৰ কথা নেকি চাওকচোন কান্দিছে এইটো কান্দা কথা নেকি হে যাওক মা বাই বাই একদম তিনি চাৰিদিনতে ঘূৰি আহিম বেছি দিন নকৰোঁ এয়া ত যা ন যদিও যাব ওলাইছোঁ দীক্ষিতাক দীক্ষিতাক নোচোৱাকৈ যাবলৈ ভাল লগা নাই কিবা চাও আৰু মাটি খিৰিকী বন্ধ আছে বাট এবাৰ মাটি ট্ৰাই কৰি চাও প্লাছ এবাৰ এবাৰ বা দুবাৰ মাতি চাওঁ আৰু যদি নুখুলে গুচি যাম ধুনা ধুন কি কৰি আছা মই যাওঁ বাই গম নোপোৱা মোৰ কভিড পজিটিভ পাইছে যে কিয় কামিছা কি বুলি ভাবিছে মানে সঁচাকে কবি থোৱা বুলি ভাবিছে নেকি ইয়ে ইয়ে গৰম লাগিছে মাক্সখন মাৰি এইটো প্ৰেংক আছিল প্ৰেংক ভিডিঅ' প্লিজ মোক কোনো একদম মানে গালি চালি নাপাৰিব আৰু কিয় মই প্ৰেংকটো কৰিছোঁ সেইটোও ক'ম প্ৰথমতে কওক মোৰ এক্টিংটো কেনেকুৱা লাগিল পাৰিছোনে সৰুৰ পৰাই অকণমান ক'ৰবাত হ'লেও এক্টিঙৰ মনটো আছিল এক্ট্ৰেছ হ'ম বুলি ত' টিভি স্কিনত এক্ট্ৰেছ হ'ব নোৱাৰিলেও মোৰ মোবাইলৰ স্ক্ৰীণত এক্ট্ৰেছ হৈ গ'লোঁ অকণমান এক্টিং কৰি কিনে আৰু কিয় প্ৰেমটো কৰিছোঁ সেইবোৰো ক'ম প্ৰথমতে মাক চাওকচোন মাক মই কৈছোঁ তই কান্দিবই লাগিব কান্দিব লাগিব এক্টিং কৰিব লাগিব তই এয়াই তই কৈ আছো আহ ভিতৰ দা ভালকে কেইগাই এইটো এটা প্ৰেংক আছিল প্লিজ আপোনালোকে মাফ কৰি দিয়ক যদি কোনোবাই মোক গালি কৰিছে প্লিজ গালি নাপাৰিব আৰু মই ভাবিছিলো যে এনেকুৱা এটা ভিডিঅ' মোৰ চেনেলত প্ৰয়োজন আছিল আৰু এনেকুৱা ভিডিঅ' ক'ভিড প্ৰেং কোনো কৰা নাই এতিয়ালৈ মানে মই দেখাত মই নেদেখাত শিকিব পাৰে মই দেখাত কোনো কৰা নাই আৰু মই ভাবিছিলোঁ এনেকুৱা এটা ভিডিঅ' আমাক লাগে কাৰণ চাওক আজিকালি আমাৰ কি হৈছে আমাৰ দেশৰ পৰিস্থিতি মানে এছাম মানুহে ভাবে যে কৰোণা মানে ওম মাই গছ কৰোণা হৈছে ওচৰত নাযাবা মানে কি আৰু কৰুণা মানে কি মৃত্যু বুলি ভাবে কিন্তু সেয়া নহয় সকলো বেমাৰে ভয়া নহয় কিন্তু যেনেকৈ আমি জ্বৰৰ পৰা হাত সাৰিব পাৰোঁ কেঞ্চাৰৰ পৰা হাত সাৰিব পাৰোঁ চৰ্দিৰ পৰা হাত সাৰিব পাৰোঁ মেলেৰিয়াৰ পৰা হাত সাৰিব পাৰোঁ আমি ক'ভিডৰ পৰা কিয় আমি হাত সাৰিব নোৱাৰোঁ আমি সচেতন হ'ব লাগিব আমাৰ মনটো পূৰা ডাঠ হ'ব লাগিব আমাৰ মেণ্টেলি আমি পূৰা ষ্ট্ৰং হ'ব লাগিব আমি যদি ভাল ভাল খাদ্য খাওঁ আমাৰ যেনিবা আমাৰ ক'ভিড হৈছে যদি আমি ভাল ভাল খাদ্য খাওঁ আমি সদায় নৃত্য এক্সাৰচাইজ কৰোঁ আমি ব্যায়াম কৰোঁ আমাৰ ক'ভিড হ'ব আৰু দুই চাৰিদিনত কমি যাব একদম মই লিখি দিম আৰু আমাৰ আমি কি মেণ্টেলি ষ্ট্ৰং হ'ব লাগিব যদি আমি মেণ্টেলি ষ্ট্ৰং নহওঁ তেতিয়াও আমাৰ ক'ভিড নকমে ক'ভিড বাঢ়িবহে তাৰে মই এটা আভাস দিলোঁ প্ৰেংকটো কৰি কিনে মই ভাবিলোঁ এনেকুৱা এটা ভিডিঅ' দিলে আপোনালোক নিশ্চয় ষ্ট্ৰং হ'ব মই যেনেকৈ হাঁহি হাঁহি যাব ওলাইছিলোঁ ক'ভিড হোৱাৰ পিছতো মই মই যেতিয়া হস্পিটেললৈ যাম মোৰ মায়ে হয় কান্দিছে কিন্তু মই যেনেকৈ হাঁহি হাঁহি যাব ওলাইছিলোঁ যদি সঁচাকৈ মোৰ ক'ভিড হ'ল হয় মই কিন্তু এইটোৱেই কৰিলোঁ হয় মই হাঁহি হাঁহি গ'লোঁ হয় ভগৱানো নকৰক হ'ব নালাগে কিন্তু যদি মোৰ হ'ল হয় মই এনেকৈ হাঁহি হাঁহিয়ে গ'লোঁ হয় আৰু ঘূৰিও আহিলোঁ হয় অতি সোনকালে কাৰণ মোৰ নিজৰ ওপৰত বিশ্বাস আছে আৰু মোৰ মেণ্টেলি মই বহুত বেছি ষ্ট্ৰং ত' মই যদি হয় ষ্ট্ৰং আপুনি কিয় নহয় আপুনি কিয় ক'ভিডত মৰিব কেতিয়াও নমৰে আপুনি নিজৰ কেয়াৰ লওক নিজৰ পৰিয়ালৰ কেয়াৰ লওক আমি বাহিৰত গ'লে আমি মাস্ক চেনিটাইজাৰ মাস্ক বি আমি ব্যৱহাৰ কৰিব লাগিবই মাস্ক আৰু চেনিটাইজাৰ যেতিয়ালৈ ইউজ কৰি থাকিম ভাল ভাল খাদ্য খাম আমি অকণমান এক্সাৰচাইজ কৰিম আমি আমি নিজৰ শৰীৰটোক ষ্ট্ৰং কৰি ৰাখিম ন কোনো ক'ভিডে আমাক অপকাৰ কৰিব নোৱাৰে ন তুমি কি ক'বা কভিডৰ ওপৰত এইটো এইটো এটা ভাইৰেছ হয় যেনেকে ডেংগু মালেৰিয়া বা জ্বৰ এইবিলাকতো কিবা কিবি ভাইৰাছ হয় ন বাট সেইবিলাকতো ইমান আগতে যেতিয়া কৰোণা আৰু তেতিয়া এইবিলাক বেমাৰটো

মই মানে এই ভিডিঅ'টো বনাই কিনে তাই থাকক Bye-bye!